नमस्कार बंधु अकल आसामीज एस्ट्रोलॉजी यूट्यूब चेनेल तुले आपनालोक स्वागतम जनाइछो। बंधु अकल आज आमि आलोचना करिब उलाइछो 14 फेब्रुवारी वैलेंटाइन डे दिना कुनकिटा राखिर व्यक्ति अकले हसा प्रेम लाभ करिब। प्रेम एटा धुनिया अनुभूति हय, कुआ हय जे हसा प्रेम ভাল পুয়াই জীবনটো সুখী কৰি ৰাখে। পৃথিৱীত এনেকুৱা বহুত মানুহ আছে যিয়ে সঁচা প্ৰেম ভাল পোৱা পাবলৈ বহুত চেষ্টা কৰে। প্ৰত্যেক বছৰ 14 ফেব্ৰুৱাৰী দিনটো বহুত গুৰুত্বপূৰ্ণ হয়, কাৰণ এই দিনটোতে ভেলেণ্টাইন ডে অৰ্থাৎ প্ৰেমৰ দিন হিচাপে পালন কৰা হয়। এই দিনটোতে মানুহে সঁচা প্ৰেম পোৱাৰ বাবে আশা কৰে। আজি আমি আপোনাক এইটো ভিডিঅ'ৰ জ্যোতিষশাস্ত্ৰ অনুসৰি এনেকুৱা কেইটামান ৰাশিৰ বিষয়ে ক'ম যিয়ে 2021 চনৰ ভেলেণ্টাইন ডেৰ দিনা নিজৰ প্ৰেমিক প্ৰেমিকা বিচাৰি পোৱাৰ সম্ভাৱনা আছে। বন্ধুসকল, যদি আপুনি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো ক্লিক কৰি অল কৰি দিব। আমি প্ৰতিদিনে এটা নতুন ভিডিঅ' আপলোড কৰোঁ। এষ্ট্ৰলজি, পালমিষ্ট্ৰি আৰু বাস্তুশাস্ত্ৰৰ ওপৰত ভিত্তি কৰি ভিডিঅ'বোৰ প্ৰস্তুত কৰা হয়। যদি আপোনাৰ মনতো এইকেইটা বিষয়ৰ ওপৰত কিবা প্ৰশ্ন থাকে তেনেহ'লে সেই প্ৰশ্ন আমাক কৰিব পাৰে, আমি আপোনাৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ বাবে চেষ্টা কৰিম। প্ৰথম ৰাশিটো হ'ল মেষ ৰাশি। লাভ হৰস্কোপ 2021 অনুসৰি মেষ ৰাশিৰ জাতক জাতিকাসকলৰ বাবে 14 ফেব্ৰুৱাৰী অৰ্থাৎ ভেলেণ্টাইন ডে বহুত গুৰুত্বপূৰ্ণ হ'ব, কাৰণ এই দিনটোত এওঁলোকে নিজৰ প্ৰেম ভালপোৱা বিচাৰি পোৱাৰ সম্ভাৱনা অধিক আছে। যিসকল জাতক জাতিকাই আগৰ পৰা ৰিলেশ্যনশ্বিপত আছে তেওঁলোকৰ বাবে এই ভেলেণ্টাইন ডে বিবাহৰ সংযোগ অধিক হ'ব পাৰে। দ্বিতীয় ৰাশিটো হ'ল কন্যা ৰাশি। জ্যোতিষশাস্ত্ৰ অনুসৰি কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ বাবে 2021 চনৰ ভেলেণ্টাইন ডে সঁচা প্ৰেম তেওঁলোকৰ জীৱনলৈ আহিব পাৰে, যিয়ে গোটেই জীৱনৰ বাবে সেই প্ৰেম ভালপোৱা চলি থাকিব। এইটো বছৰত প্ৰেম বিবাহৰ যোগ কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ দেখা যায়। যদি আপুনি কাৰোবাক প্ৰপ'জ কৰিব বিচাৰে এই ভেলেণ্টাইন ডেৰ দিনা পজিটিভ ৰিজাল্ট পাব পাৰে। গ্ৰহান্তি জ্যোতিষ কাৰ্যালয় বিজয়নগৰ কমাৰ্চ কলেজ ৰোড। ব্যৱসায়ত বাধা, বিবাহত বাধা, চাকৰিত বাধা তথা যিকোনো সমস্যাৰ সমাধানৰ বাবে আজিয়ে আমাৰ সৈতে যোগাযোগ কৰিব পাৰে। ফোনতো আলোচনা নাইবা ডাইৰেক্ট লগ কৰিব পাৰে। যদি ফোনত সকলোবোৰ জানিব বিচাৰে তেনেহ'লে আগতীয়াকৈ পেইড কৰিব লাগিব। তৃতীয় ৰাশিটো হ'ল মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ বাবেও 2021 চনৰ ভেলেণ্টাইন ডে বহুত ৰোমান্টিক হ'ব। প্ৰেমৰ ক্ষেত্ৰত কিবা ভাল খবৰ অহাৰ সম্ভাৱনা আছে আৰু প্ৰকৃত মৰম ভালপোৱা জীৱনসংগীৰ প্ৰৱেশ ঘটিব। বিবাহৰ বাবে উপযুক্ত প্ৰাৰ্থীসকলৰ বিবাহৰ যোগ দেখা যায়, তেওঁলোকৰ বাবে এই ভেলেণ্টাইন ডেটো বহুত শুভ হ'ব। চতুৰ্থ ৰাশিটো হ'ল বৃষ ৰাশি। জ্যোতিষশাস্ত্ৰ অনুসৰি 2021 চনৰ ভেলেণ্টাইন ডেত বৃষ ৰাশিৰ জাতক জাতিকাসকলে নিজৰ লাইফ পাৰ্টনাৰ পোৱাৰ সম্ভাৱনা আছে আৰু এই ভেলেণ্টাইন ডেটো আপোনালোকৰ বাবে বহুত সুখৰ বতৰলৈ আহিব। এই ৰাশিৰ জাতক জাতিকাসকলৰ জীৱনত এই মাহত এনেকুৱা কোনোবা ব্যক্তিৰ প্ৰৱেশ কৰিব যিয়ে তেওঁৰ বাবে জীৱন লগৰী হৈ যাব পাৰে। পঞ্চম ৰাশিটো হ'ল তুলা ৰাশি। তুলা ৰাশিৰ জাতক জাতিকাসকলে এই ভেলেণ্টাইন ডেত নিজৰ হেৰাই যোৱা প্ৰেম উভতাই পোৱাৰ বহুত সম্ভাৱনা দেখা যায়। এই বছৰৰ 14 ফেব্ৰুৱাৰী দিনটো আপোনাৰ জীৱনৰ সকলোতকৈ অধিক আনন্দৰ দিন হ'ব পাৰে। এইটো দিনত আপোনাৰ প্ৰেমৰ ক্ষেত্ৰত শুভ সংবাদ পোৱাৰ যোগ দেখা যায়। যদি আপুনি কাৰোবাক প্ৰেমৰ প্ৰস্তাৱ দিব বিচাৰে তেনেহ'লে এইটো দিনেই আপোনাৰ বাবে শুভ দিন হ'ব। ষষ্ঠ ৰাশিটো হ'ল বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ বাবে 2021 চনৰ ভেলেণ্টাইন ডে বহুত সুখৰ বতৰলৈ অহাৰ সম্ভাৱনা দেখা যায়। আপোনাৰ জীৱনসংগীয়ে এই দিনটোক চিৰযুগমীয়া কৰাৰ বাবে চেষ্টা কৰিব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে এই দিনটোতে বিবাহৰ প্ৰস্তাৱ পাব পাৰে। সপ্তম ৰাশিটো হ'ল মীন ৰাশি। মীন ৰাশিৰ জাতক জাতিকাসকলৰ বাবে 2021 চনৰ ভেলেণ্টাইন ডে চিৰস্মৰণীয় হৈ ৰ'ব। এই ৰাশিৰ জাতক জাতিকাসকলৰ জীৱনত সুখৰ বতৰ আহিব পাৰে। যিসকলে কাৰোবাক ভাল পায় অথচ ক'ব পৰা নাই তেওঁলোকৰ বাবে ভেলেণ্টাইন ডেটো উপযুক্ত সময় হ'ব।